এজন নির্বাচিত জনপ্রতিনিধিৰ মুখত এনেকুৱা অশুভনীয় অসভ্য কথা প্ৰথমবাৰৰ বাবে আমি দেখা পাইছোঁ। যোৱা সময়ছোৱাত তেওঁলোকে কয় 60 বছৰত কংগ্ৰেছে একো নকৰিলে, ৰেকৰ্ড কৰিম, ৰেকৰ্ড কৰিছোঁ। এনেকুৱা কোনো ৰেকৰ্ড দেখা নাই যিটো কংগ্ৰেছৰ ভাল ৰেকৰ্ডবিলাকক তেওঁলোকে ভংগ কৰিব পাৰিছে। তেওঁলোকে কয় যে জৱাহৰলাল নেহৰু 3 বাৰ হৈছিল, নৰেন্দ্ৰ মোদীও 3 বাৰ হৈছে। কিন্তু জৱাহৰলাল নেহৰু যেতিয়া প্ৰধানমন্ত্ৰী হৈছিল 543খন আসনৰ ভিতৰত 360, 364, 300ৰ ওপৰত আছিল। তেখেতৰ মাত্ৰ এবাৰ কিছু হ্ৰাস হৈছিল 300ৰ ঘৰত। আৰু আমাৰ কি হৈছে এবাৰ দেখিছে 303ৰ পৰা গৈ 240 হৈছে। আৰু দুটা আঞ্চলিক দলৰ, আঞ্চলিক বুলিয়ে কৈছোঁ মই, ৰাষ্ট্ৰীয় জনতা দলক আৰু বৰ বেছি তেওঁলোকৰ গুৰুত্ব নাই, কিন্তু অকল বিহাৰতে এখন ৰাজ কৰি আছে বহুত বছৰ ধৰি, আৰু অন্ধ্ৰপ্ৰদেশৰ চন্দ্ৰবাবু নাইডু ডাঙৰীয়াৰ দল, এই দুয়োটা দলৰ সহযোগত তেখেতসকলে চৰকাৰ চলাই আছে। আৰু তাৰপিছত জৱাহৰলাল নেহৰুৰ লগত তুলনা কৰিবলৈ যায়, জৱাহৰলাল নেহৰুৱে বিশ্ব ইতিহাসৰ যি জিলিঙনি বা দেশৰ প্ৰতিজন মুখ্যমন্ত্ৰীলৈকে তেখেতৰ মৃত্যুৰ সময়লৈকে সপ্তাহত এখনকৈ চিফ মিনিষ্টাৰবিলাকক চিঠি লিখি দেশৰ কেনেধৰণেৰে নিৰ্মাণ কৰিব লাগে সেইবিলাক পৰামৰ্শ আগবঢ়াইছিল। আৰু আমাৰ প্ৰধানমন্ত্ৰীয়ে কি কয়, প্ৰধানমন্ত্ৰীয়ে মন কী বাত শুনায়, য'ত মন কী বাতত কি বা যেতিয়া ছাত্ৰ ছাত্ৰীৰ লগত যেতিয়া ইণ্টাৰেকশ্যন কৰে তেতিয়া কয় যে এইটো এটা ধাৰণা, বুঢ়া মানুহৰ বোলে ঠাণ্ডা বেছি লাগে। গ্ল'বেল ৱাৰ্মিঙৰ ব্যাখ্যা তেনেকৈ দিয়া এজন প্ৰধানমন্ত্ৰী পাইছোঁ। বা ফুটপাথৰ সেই গেছৰ পৰা তেওঁ চাহ গৰম কৰা কথা কয়, এতিয়া ক'ত তুলনা এইবিলাক। ঠিক তেনেকৈ তেখেতে কিমান সত্য অপলাপ কৰে, ভাবে যে কোনো একো নক'ব। আচলতে আমি লাগে চাগে ন, আপোনালোক নহা হ'লে চাগে একো নক'লোৱে হয়, কাৰণ তেখেতে কৈছে যে যোৱাবাৰ বোলে আমাৰ 5জন আছিল। নৱহৰণীয়া ডাঙৰীয়াই কাক যোৱা সময়ছোৱাত সমৰ্থন কৰিছিলে চালেই হ'ল, আজমল ডাঙৰীয়াই কাৰ সমৰ্থনত যোৱা সময়ছোৱাত বিধান কি কয় লোকসভাৰ পৰা ৱাক আউট কৰিছিল বা এই হেৰি কৰিছিল এইবিলাক চালেই হ'ল। সেই গতিকে তথ্য বিভ্ৰান্তিও তেখেতৰ বহুত আছে। আৰু কয় যে অকল কংগ্ৰেছটো সংখ্যালঘুৰ দল, যোৰহাটত কিমান সংখ্যক সংখ্যালঘু আছে সেইটো চালেই হ'ল। আৰু ঠিক তেনেকৈ আমাৰ ভোট প্ৰতিটো বিধানসভা সমষ্টিৰ অন্তৰ্গত বৃদ্ধি হৈছে। তেখেতেতো নিজেই কৈছিল ডিলিমিটেশ্যনৰ পিছত আমি অকল 24টা কংগ্ৰেছৰ মানে বা সংখ্যালঘুৰ, যিহেতু কয় তেখেতে যে মূল পৃষ্ঠপোষক কংগ্ৰেছ, সেই গতিকে অকল 24টা বা 22টা সমষ্টিতহে কংগ্ৰেছৰ অগ্ৰগতি হ'ব। কিন্তু সেয়াতো নহ'ল যোৱা লোকসভাত। সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়ে এনেকুৱা ধৰণৰ কথা ক'লে তেখেতে যিখিনি নিজকে কৈছে ৰাইজে সেইখিনিয়ে চাগে বিশ্বাস কৰিবলৈ বাধ্য হ'ব আৰু। সেই গতিকে অলপমান তেখেতে সতৰ্ক হৈ কথা কওক, আমাৰো যাতে সন্মান লাঘৱ নহয়। নহ'লে বিজেপি দলৰ তেখেত নেতা হৈছে, আৰু তেখেতে নিজকে যদি কয় যে মই লেকাম নোহোৱা, মই সেই অশব্দটো আনিবই নিবিচাৰোঁ, মানে পগলা কুকুৰৰ লগত নিজকে তুলনা কৰে, তেতিয়াহ'লে কেনেকুৱা লাগিব ভাবকচোন তেখেতৰ সমৰ্থকসকলৰ। মুখ্যমন্ত্ৰী বিটিচিসকলে বিজেপি দলে অকলে নিৰ্বাচন কথা কৈছে, পঞ্চায়ত আৰু পাৰিষদৰ নিশ্চিতভাৱে আমি প্ৰথমৰ পৰাই কৈ আহিছোঁ যে যিবিলাক আঞ্চলিক দল সেইবিলাক দলক তেওঁলোকে গ্ৰাস কৰে। উৰিষ্যাই এক শেহতীয়া উদাহৰণ, বিজু পাটনায়কৰ যিটো দল আছিলে উৰিষ্যাত, সেই দলটোক তেওঁলোকে যোৱা সময়ছোৱাত মানে একেলগে কাম কৰি আছিল, বিজু পাটনায়কৰ দলটোৱে লোকসভাত তেখেতসকলক সমৰ্থন দি আহিছিল। এতিয়া শেহতীয়াকৈ ৰাজ্যসভাৰ বিজু জনতা দলৰ এজন সদস্যই ৰেজিগনেশ্যন দিলে, আৰু তেওঁক এতিয়া যিহেতু উৰিষ্যাত এতিয়া বিজেপি দলৰ সংখ্যাগরিষ্ঠতা হ'ল, বিজু জনতা দল নিশ্চিহ্ন হৈ গ'ল, এতিয়া তেওঁলোকে ৰাজ্যসভাত সেই বিজু জনতা দলৰ পৰিৱৰ্তে ভাৰতীয় জনতা পাৰ্টিৰ এজন সদস্য নিৰ্বাচিত কৰিব। ঠিক তেনেকৈয়ে প্ৰথম অৱস্থাত যিটো এটা মানে আগ্ৰাসী ভূমিকা নললেও সহযোগী দল হিচাপে তেওঁলোকে বিভিন্ন আঞ্চলিক দলসমূহৰ লগত সহযোগিতা কৰে, আৰু পিছত গুগ্ৰাসে গিলি দিয়ে। সেই গতিকে এইটো স্বাভাৱিক, আৰু সেই গতিকে এনেকুৱা হ'ব বুলি আমি আগৰ পৰাই জানো, আৰু এইটো হ'বলৈ গৈ আছে।